নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আমাৰ সকলোৰে প্ৰিয় ইউটিউব চেনেল লাইফ উইথ নেচাৰ এণ্ড জিকে চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আমি অতি গুৰুত্বপূৰ্ণ এটি প্ৰশ্ন সম্পৰ্কে আলোচনা কৰিবলৈ ওলাইছোঁ। গছ-গছনিক আমি ভাল পাব লাগেনে? এই প্ৰশ্নটোৱে আমাৰ বৰ্তমান সময়ছোৱাত বিভিন্ন দিশ উদঙাই দিব। আজি আমি গছৰ প্ৰয়োজনীয়তা আৰু গছ ধ্বংসৰ ফলত হ'ব পৰা ভয়াৱহ পৰিস্থিতিৰ বিষয়ে কিছু আলোকপাত কৰিম। গতিকে প্ৰথমতে আমি গছ-গছনিৰ প্ৰয়োজনীয়তা সম্পৰ্কে ক'বলৈ ওলাইছোঁ। মানৱৰ লগতে পৃথিৱীত যিমানখিনি জীৱ-জন্তুকে ধৰি যিমানবোৰ প্ৰাণী আছে, সকলোৰে বাবে প্ৰয়োজনীয় বস্তু হৈছে অক্সিজেন। গতিকে গছ-গছনিয়ে যিহেতুকে অক্সিজেন এৰি দিয়ে আৰু কাৰ্বন ডাই অক্সাইড গ্ৰহণ কৰে, আৰু প্ৰাণীবিলাকে যিহেতুকে অক্সিজেন গ্ৰহণ কৰি কাৰ্বন ডাই অক্সাইড গেছ এৰি দিয়ে, গতিকে গছ-গছনি প্ৰয়োজনীয়তাৰ এক মূল কাৰণ। লগতে গছ-গছনি অবিহনে আমাৰ জীৱন ধাৰণৰ প্ৰণালী স্তব্ধ হৈ পৰিব। গতিকে দ্বিতীয়তে চাবলৈ গ'লে গছ-গছনিয়ে আমাৰ বিভিন্ন ৰোগ নিৰাময়ৰ ক্ষেত্ৰত বিভিন্ন ঔষধৰ যোগান ধৰে। আৰু চাবলৈ গ'লে আমাৰ বাসস্থান নিৰ্মাণকে ধৰি বিভিন্ন কাৰ্যৰ বাবে আমাক গছ-গছনি প্ৰয়োজনীয়তা আছে। এতিয়া আহিছোঁ গছ-গছনি ধ্বংসৰ ফলত হ'ব পৰা ভয়াৱহ পৰিস্থিতি। বৰ্তমান সময়ছোৱাত COVID-19 দৰে ভয়াৱহ ভাইৰাছ আহিছে আৰু ক্ৰমাগতভাৱে হৈ থকা পৰিৱেশ প্ৰদূষণ আৰু অন্যান্য কাৰণৰ ফলত আৰু বহুতো ভাইৰাছ আহিব পাৰে। গতিকে গছ-গছনিৰ ৰোপণ আৰু ইয়াক সংৰক্ষণ অতি আৱশ্যকতাৰ বিষয়। বৰ্তমান সময়ত মানৱ সভ্যতা তীব্ৰ গতিত যদিওবা আগবাঢ়ি গৈছে, তেতিয়াহ'লেও কিন্তু গছ-গছনি সমানে আমাৰ বাবে প্ৰয়োজনীয়তা হৈয়ে আছে। গতিকে মানৱ সভ্যতা যিমানেই আগবাঢ়ি নাযাওক কিয়, গছ-গছনি আমাক প্ৰয়োজন হ'বই। গছ-গছনি কমি যোৱাৰ ফলত মানৱ সমাজত বেমাৰ-আজাৰ বৃদ্ধিৰ লগতে মানুহৰ অক্সিজেনৰ পৰিমাণ হ্ৰাস হোৱাৰ ফলত পৃথিৱীত মানৱ তথা প্ৰাণী জীৱকুল জীয়াই থকাৰ বাবে অনুকূল পৰিৱেশ নাথাকিব। আৰু গছ-গছনি ৰোপণৰ ক্ষেত্ৰত বৰ্তমান সময়ত বিভিন্ন লোকে সুদৃঢ় পদক্ষেপ লৈ আহিছে। ইয়াৰ আমি উদাহৰণস্বৰূপে যাদৱ পায়েঙৰ কথা উল্লেখ কৰিব পাৰোঁ। গতিকে বৰ্তমান সময়ত যদি গছ-গছনিৰ ৰোপণ আৰু ইয়াৰ সংৰক্ষণৰ ওপৰত আমি গুৰুত্ব নিদিওঁ, তেতিয়াহ'লে ভৱিষ্যতে আহি থকা প্ৰজন্মসমূহে ভয়ানক বেমাৰৰ লগতে বিভিন্ন ধৰণৰ সমস্যাৰ মাজেৰে জীৱন অতিবাহিত কৰিব লাগিব। গতিকে বৰ্তমান সময়ত ভৱিষ্যত প্ৰজন্ম তথা নিজৰ কথা ভাবি আৰু এই সুন্দৰ পৃথিৱীখনৰ কথা ভাবি, য'ত ঈশ্বৰে ইমান ধুনীয়াকৈ প্ৰকৃতিৰ সৃষ্টি কৰি আমাক জীৱকুলত জন্ম দিছে, আৰু এই পৃথিৱীখনৰ কথা ভাবি আমি গছ-গছনি ৰোপণ, সংৰক্ষণ আৰু জীৱ-জন্তু সংৰক্ষণকে ধৰি প্ৰকৃতিক সংৰক্ষণৰ ওপৰত সকলোৱে এজন সুদৃঢ় নাগৰিক হিচাপে আৰু এজন ভাল প্ৰকৃতিপ্ৰেমী হিচাপে আমি সংৰক্ষণৰ ওপৰত গুৰুত্ব দিয়া উচিত। গতিকে বন্ধু-বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। আগন্তুক সময়ছোৱাত পুনৰ এই প্ৰকৃতি সম্পৰ্কীয় ভিডিঅ'সমূহ দি থাকিম। মই যিহেতুকে নিজে এজন প্ৰকৃতি
ভাল পোৱা ব্যক্তি, গতিকে এই সম্পৰ্কীয় ভিডিঅ' বনাই মই নিশ্চয় ভাল পাওঁ আৰু আপোনালোকেও এই সম্পৰ্কে মতামত আগবঢ়াব আৰু লগতে ভিডিঅ'টো লাইক শ্বেয়াৰ কৰাৰ লগতে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। গতিকে ধন্যবাদ।